In English grammar, verbs play a very important role. Hoy, verbs e English grammar bahut dangor eta important role play kore. When I say very important, I mean very important, major, significant role. Ami jeti eta horu small sentence express koribo loga hoy no, ami conversation use koribo loga hoy no. Like if I say I play, I go, he does, they come. ঠিক আছে? আদি টাইপৰ সৰু small sentence buru frame কৰোতে আমি verbs ok বাদ দি কোনো sentence আমি frame কৰিব নোৱাৰো অৰ্থাৎ verbs অবিহনে কোনো এটা language আপুনি express কৰিব নোৱাৰে হয় grammar একেবাৰে অধুৰা verbs অবিহনে এতিয়া এই sentence কেইটা অৰ্থাৎ small যেটা sentence ৰ কথা আমি already উল্লেখ কৰিলো ন সেই sentence কেইটাত কি verbs use হৈছে কওকচোন ইয়াত go verbs use হৈছে play হৈছে does হৈছে come verb use হৈছে তো এনেবোৰ verb use হৈছে তো ইয়াত চাওকচোন I play he does বা she does they come ইয়াত দুটা only দুটা word is they come তেওঁলোকে আহে he go তো ইয়াত only দুটা তাৰে এটা হল verb অন্য এটা হল subject তো চাওকচোন ইমান small sentence এটাটো verb লগা হয় verb অবিহনে sentence একেবাৰে অধুৰা হয় যেহেতু আমি লাস্ট সেগমেন্টত POS ৰ সকলোবোৰ পাৰ্টছক একেলগে ডিসকাস কৰিছো ইনক্লুডিং verb কিন্তু verbক আমি কৈছিলো কি verbক এটা এক্সট্ৰা সেগমেন্টত আমি ইন ডেপথ আমি ডিসকাস কৰিম হয়নে তো verbs হৈছে POS ৰ ভিতৰত এটা বহুত ডাঙৰ টপিক বহুত এটা ইম্পৰ্টেন্ট টপিক হয় সেই কাৰণে আমি verbsক সেপাৰেট কৈ ডিসকাস কৰিব লগা হৈছে আৰু এতিয়া আমি সেই verbsৰ বিষয়ে ডিসকাস কৰি আছো সো লেটস গেট স্টাৰ্টেড তো আজিৰ এই সেগমেন্টত আমি কি শিকিব গৈ আছো হয় এই সেগমেন্টত আমি verbsৰ বিষয়ে কি শিকিব গৈ আছো এই সেগমেন্টত আমি জানিম যে নাম্বার 1 verbs কি what are verbs number 2 types of verbs number 3 v4 and v5 হয় এটো এটা পাৰ্টছে হয় verbsৰ ঠিক আছে number 4 do we actually need to learn the verbs verbs are words that show an action occurrence state of being as for example অঙ্কুৰে ফুটবল খেলি আছে ঠিক আছে অঙ্কুৰে কি খেলি আছে ফুটবল খেলি আছে অঙ্কুৰ is playing football like that বৰ্ষা স্কুল যায় বৰ্ষা goes to school তো ইয়াত first sentence তো এই sentence তোৰ first sentence তো কি হৈছে first sentence তো আমি action word কি ইউজ কৰা হৈছে action word or verb একে হয় যিবোৰ word action লয় সেইবোৰ word হৈছে verb তো ইয়াত verb কি ইউজ কৰা হৈছিল ফার্স্ট সেন্টেন্স তো খেলি আছে হে অ্যাকশন ওয়ার্ড ইউজ কৰা হৈছে ন অর্থাৎ কি প্লে মানে খেলা খেলি আছে মানে প্লেইং লাইক দ্যাট তো খেলা কামটো যেহেতু প্রেজেন্ট কন্টিনিউয়াস টেন্সত হৈ আছে বা কন্টিনিউটিত হৈ আছে গতিকে প্লে ভার্বটোৰ লগত আমি ing প্লাস কৰি বা এড কৰি তাত প্লেইং কৰি পেলাই আমি সেন্টেন্সটোত আমি ইউজ কৰিছো তেনেদৰে নেক্সট সেন্টেন্স তো অর্থাৎ সেকেন্ড সেন্টেন্স তো ডেইলি রুটিনৰ কামৰ বিষয়ে এক্সপ্ৰেছ কৰা হৈছে লাইক বৰ্ষা গোজ টু স্কুল কি কৰে বৰ্ষাই সদায় স্কুললৈ যায় বা স্কুল যায় হেতু এটা ডেইলি হেবিট হয় ন তো এটো এটা সিম্পল প্ৰেজেন্টৰ কি হয় সেন্টেন্স হয় এন্ড ইয়াত এই সেন্টেন্সটোত verb বা অ্যাকশন ওয়ার্ড কি ইউজ হৈছে তো ইয়াত ইউজ হৈছে go ইউজ হৈছে But বৰ্ষা এটা সিঙ্গুলার পার্সন হয় ন সো গোৰ লগত es এড হৈ goes হৈছে তো এনেবোৰ অ্যাকশন ওয়ার্ডকে আমি verb বুলি কওঁ এতিয়া আপোনাৰ verbৰ বিষয়ে অকনমান হলো আইডিয়া আহিছে না একচুয়ালি verb কি হয় কেনেকৈ ইউজ কৰা হয় লাইক দ্যাট এই বিষয়ে আমি yes আমি একো শিকাই নাই বাট অকনমান তো আমি আলোচনা কৰিছো তাৰপৰা আপুনি অকনমান হলো আইডিয়া পাইছে ন verb হৈছে অ্যাকশন ওয়ার্ড যিবোৰ ওয়ার্ডে অ্যাকশন লয় go play come ঠিক টাইপৰ এনে ধৰণৰ যিবোৰ action word সেইবোৰে হৈছে verb now we are going to discuss about the types of verb আমি সৰুতে প্ৰায় এনেদৰে শুনিছিলো like go went gone তাৰপিছত do did done ঠিক আছে see saw seen এনে ধৰণৰ কিছুমান আমি verb পাইছিলো ন বা টাৰ্ম পাইছিলো ন হয় তো এইবোৰে হৈছে verbs or types that means verbs or তিনটা টাইপস থাকে base form past form and past participle form go verb tour base form hoise
go. ইয়াৰ past form হ'ব কি went and go verb tour past participle form হ'ব কি gone. তো go went gone. তেনেধৰণে do verb to do did done. Do হৈছে base form, did হৈছে past form and done হৈছে past participle form. তো এই কেইটাই হৈছে verbs or types. Now we are going to discuss about the gerund V5 or present participle. এইটো একেই হয় হা আমি অলৰেডি কি পালো past participle বিষয় পালো ন আমি এতিয়া present participle বিষয় আলোচনা কৰিম আমি প্ৰায় এনে সেন্টেন্স কিছুমান পাও লাইক Ram is playing or she is singing or he is coming তো এনে ধৰণৰ সেন্টেন্স বোৰত যি playing singing coming যিবোৰ action word ইউজ হৈছে ন সেইবোৰে হৈছে ইয়াত verb ইয়াত verbৰ লগত ing প্লাস হৈছে হয় ইয়াত verbৰ লগত ing এড হৈ এটো playing হৈ গৈছে going হৈছে dancing হৈছে লাইক দ্যাট যদি আমি play verb টু টাইপছৰ বিষয়ে কওঁ ন দেন কি হ'ব play played played মানে কি play হৈছে base form played হৈছে past form and played হৈছে past participle form তেনে ধৰণে sing sang sang sing হৈছে base form sang হৈছে past form and sang হৈছে past participle form come came come তেনেহলে প্ৰত্যেকটো ভাৰ্বৰে বেস ফর্ম থাকে এটা পাস্ট ফর্ম থাকে একটা আৰু একটা কি থাকে পাস্ট পার্টিসিপল ফর্ম থাকে এতিয়া আপুনি চাগে অকন কনফিউজ হৈ গৈ আছে বাট এই প্লেইং সিঙ্গিং কামিং আদি ওয়ার্ডবোৰ কেনেকৈ ভার্ব হ'ব পাৰে হয় ভার্ব এটাৰ তিনটা টাইপস থাকে এটা বেস ফর্ম পাস্ট ফর্ম এন্ড পাস্ট পার্টিসিপল ফর্ম আমি অলরেডি পালো ন বাট আমি হিউম্যান বিংসে কি কৈছো নিজৰ সুবিধাৰ বাবে হয় আমি নিজৰ সুবিধাৰ বাবে এই জেৰান বা প্ৰেজেন্ট পার্টিসিপল বা আমি ইয়াক শর্ট ফর্মত কি কওঁ V5 হয় এই V5 ক আমি কি কৰিছো ডিসকভাৰ কৰি লৈছো আমি বনাই লৈছো একচুয়ালি অৰ্থাৎ ভার্ব এটাৰ বেস ফর্ম প্লাস লগত কি হয় ing এড কৰি তাত কি কৰিছো এই জেৰান বা V5 বা প্ৰেজেন্ট পার্টিসিপল টো আমি কি কৰিছো ইন্ট্ৰোডিউস কৰি লৈছো যাতে আমাৰ সুবিধা হয় সো গোৰ V5 হ'ব কি going প্লেৰ V5 হ'ব কি playing singer V5 হ'ব কি singing like this way dancer V5 কি হ'ব dancing play V5 কি হ'ব playing runner V5 কি হ'ব running হয়নে হয় now we are going to discuss about the V4 V5 ৰ বিষয়ে আমি বুজি পালো ন হয় V4 ৰ বিষয়ে আমি তে জানবা হওক অৰ্থাৎ third person singular present form or V4 or third person singular form এটো বহুত ডাঙৰ লাগে ন বাট আমি ইয়াক V4 বুলি উচ্চাৰণ কৰিম ঠিক আছে যাতে আমি শৰ্টত উচ্চাৰণ কৰিব পাৰো there are one thing to understand like I play football এই ক্ষেত্ৰত আমি সিম্পলি ক'ব পাৰিম যে ইয়াত play যেটো verb আছে ন play verb টোৰ বেস ফর্ম ইউজ হৈছে বাট আমি এনে কিছু সেন্টেন্স পাও লাইক বিজয় plays football he dances ঠিক আছে তো now you may wondering like plays টাৰ্মটো কেনেকৈ verb হ'ব পাৰে because যদি আমি play verb টো টাইপস বুৰৰ বিষয়ে আমি কওঁ then play verb to base form হ'ব play তাৰপিছত past form হ'ব played and past participle form হ'ব played and যদি V5 ৰ বিষয়ে ক'ব যাওঁ then play plus ing তো হেতু হ'ব playing তো plays to কেনেকৈ হ'ব পাৰে কেনেকৈ ই এটা verb হ'ব পাৰে ই এটা verb part কেনেকৈ হ'ব পাৰে অৰ্থাৎ যেনেকৈ V1 ৰ লগত ing V1 ৰ লগত ing অৰ্থাৎ verb এটাৰ base form ৰ লগত ing এড কৰি আমি কি পালো V5 ক্ৰিয়েট কৰিলো ঠিক তেনেদৰে আমি আমাৰ হেল্পৰ বাবে আমাৰ সুবিধাৰ্থে ঠিক আছে আমাৰ হিউম্যান বিংৰ সুবিধাৰ্থে V1 ৰ লগত মানে verb এটাৰ base form ৰ লগত s বা es প্লাস কৰি বা এড কৰি আমি V4 ক্ৰিয়েট কৰি লৈছো হয় হেতুৱে হৈছে V4 অৰ্থাৎ V4 ইকুৱেল কি V1 plus s or es and V5 equal কি V5 equal আছিল V1 plus ing and আমি V5 ক আমি সদায় continuous tense ত ইউজ কৰো দেই হেতু মনত ৰাখিব V5 ক আমি continuous tense ত সদায় ইউজ কৰো মানে continuous tense ত ইউজ কৰো and V4 যেটো আমি অলৰেডি এতিয়া ডিসকাস কৰিলো V4 ক আমি সদায় singular personৰ ক্ষেত্ৰতহে ইউজ কৰো হয় হেতুৱে V4 and V5 ৰ মাজত পাৰ্থক্য like he plays cricket Ram goes to school every day.
Your boss likes you. চাওকচোন প্ৰত্যেকটো সেন্টেন্সৰ ভাৰ্বৰ লগত s বা es প্লাস হৈছে লাইক প্লেজ প্লে লগত s প্লাস হৈছে নাই এড হৈছে নাই তো ইয়াৰ লগত আকৌ নেক্সট সেন্টেন্স আকৌ ৰাম গোজ টু স্কুল এভৰিডে ইয়া গো লগত es প্লাস হৈছে তেনেধৰণে your boss likes you লাইকৰ লগত s এড হৈছে so this would be the end of this segment of verbs and I hope that you must enjoy this segment and understood properly. So, মই মোৰ ফালৰ পৰা 100% দিব ট্ৰাই কৰিছো but তাৰ পিছতো এনেকুৱা হ'ব পাৰে যে some people are not able to understand properly. মই যিবোৰ কথা এক্সপ্ৰেছ কৰি আছো যিবোৰ কথা মই আপোনাৰ লগত ক'ব খুজি আছো যেনে ধৰণে মই বুজাব খুজি আছো সেই সিস্টেমটোত আপোনালোকৰ মাজৰ পৰা কোনো ব্যক্তিয়ে সেই সিস্টেমটো ফেমিলিয়াৰ হ'ব নোৱাৰিবও পাৰে ফলত তেওঁলোকে বুজাত অকমান অসুবিধা হ'ব পাৰে হয় যদি তেনে হয় তেন্তে হেতু একেবাৰে সামান্য হেতু প্ৰত্যেকজন মানুহৰ ক্ষেত্ৰতেই হয় হয় আপুনি মানুহ ময়ো মানুহ আমি যেতে হিউম্যান বিং গতিকে আমাৰ প্ৰত্যেকটো মানুহৰ মাইন্ডসেট বেলেগ থাকে হয় আমাৰ নেচাৰ বেলেগ থাকে প্ৰত্যেকটো মানুহে আমি ইন্ডিভিজুৱেল বেলেগ হয় এজনৰ লগত আনজন নিমিলে গতিকে হেতু হোৱাটো একেবাৰে স্বাভাৱিক সো এনে ক্ষেত্ৰত মই আপোনাক এটা টিপ বা সাজেশন দিব পাৰো কি আপুনি যদি বুজা নাই দেন এই সেগমেন্টটো আকৌ এবাৰ কি কৰে ৰিকাপ কৰি আপুনি ভালদৰে ওয়াচ কৰক দেন আই হোপ যিখিনি কনফিউজনত আপুনি ভুগি আছিল সেইখিনি ওভাৰকাম কৰিব পাৰিব সো দিস ইজ জ্যোতি সাইনিং অফ বাই